28 ফেব্রুয়ারি বিজেপি যোগদান করিব রানা গোস্বামী কংগ্রেস ত্যাগ করে রানা গোস্বামী যোগ দিব বিজেপি রানা গোস্বামীর কংগ্রেস ত্যাগ নকরে বলে এটা আহ্বানী এপিসিসির সভাপতি ভূপেন বড়া 2026ৰ পিছত অসম কংগ্ৰেছত থাকি যাব মাত্ৰ 5জন বিধায়ক এই ভৱিষ্যতবাণী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভূপেন বৰাৰ কোনো গ্যাৰাণ্টি নাই বুলি কটাক্ষ মুখ্যমন্ত্ৰী বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক লৈও তৎপৰ্যপূৰ্ণ মন্তব্য লোকসভা নিৰ্বাচনৰ আসনক লৈ অগপ বিজেপিৰ টনা আচুৰা উজনি আৰু উত্তৰ অসমৰ এখনো আসন অগপক এৰি নিদিয়ে বিজেপিয়ে বৰপেটা আৰু ধুবুৰী অগপক এৰি দিয়াৰ প্ৰস্তাৱ বিজেপিৰ ধুবুৰীৰ সলনি অগপই বিচাৰিছে কৰিমগঞ্জ সমষ্টি নগাঁও কংগ্ৰেছৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ কথা এক প্ৰকাৰ স্বীকাৰ সাংসদ গৌৰৱ গগৈৰ নিজকে অভিমন্য আখ্যা দি অসমৰ ৰাইজে চক্ৰবিহুৰ পৰা উদ্ধাৰ কৰিব বুলি মন্তব্য সাংসদগৰাকী ৰফিবুলৰ সৈতে ছবিত আবদ্ধ হৈ থকা ৰূপত দেখা গৈছিল গৌৰৱ গগৈ লোকসভা নিৰ্বাচনৰ পূৰ্বে অন্তিম মন কী বাতত দেশবাসীক সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তিনি মাহৰ বাবে বন্ধ থাকিব মন কী বাত পৰৱৰ্তী 111 সংখ্যক মন কী বাতত দেশৰ জনসাধাৰণক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি প্ৰধানমন্ত্ৰীয়ে মাৰ্চত দেশৰ নিৰ্বাচনী আচৰণ বিধি বলবৎ হোৱাৰ ইংগিত নমস্কাৰ স্বাগতম জনাইছো ইয়া খবৰ মহানগৰৰ ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰু প্ৰথমে ৰাজনীতিৰ খবৰ লোকসভা নিৰ্বাচনৰ ঠিক পূৰ্বে কংগ্ৰেছত খহনীয়া অব্যাহত আছে এফালৰ পৰা কংগ্ৰেছ কহিছে আৰু শীঘ্ৰে দল ত্যাগ কৰিব প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে সেইদিনা এজন কাৰ্যকৰী সভাপতিয়ে তেওঁ কংগ্ৰেছ দল ত্যাগ কৰিলে কমলাক্ষ পুৰকাষ্ঠ আৰু তাৰপিছত এতিয়া খবৰ এই ধৰণে চৰ্চাত আৰু খবৰ তুংগ যে কাৰ্যকৰী সভাপতি প্ৰদেশ কংগ্ৰেছৰ ৰাণা গোস্বামীয়ে দল এৰিবলৈ সাজু হৈছে কংগ্ৰেছ ত্যাগ কৰি ৰাণা গোস্বামীয়ে যোগ দিবলৈ সাজু হৈছে বিজেপিত অগপ গমনৰ চৰ্চাৰ মাজতে ৰাণা গোস্বামীৰ বিজেপি যোগদানৰ প্ৰায় চূড়ান্ত এই মুহূৰ্তত চৰ্চা 28 ফেব্ৰুৱাৰীত বিজেপি যোগ দিবলৈ সাজু হৈছে এক প্ৰকাৰ বা 28 ফেব্ৰুৱাৰীতে যোগ দিব পাৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে ইপিনে দল ত্যাগৰ পূৰ্বে যোৰহাটৰ বাসভৱনত ঘনিষ্ঠ নেতাৰ সৈতে বৈঠকত মিলিত হ'ল প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকী কাইলৈৰ পৰা ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব যোগদান কাৰ্যসূচী কাইলৈৰ পৰা ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'বলগীয়া যোগদান কাৰ্যসূচীৰ মাজতে ক'ৰবাত বিজেপিত যোগ দিব নেকি 28 ফেব্ৰুৱাৰীত হয়তো তেওঁ বিজেপিত যোগদান কৰিব তেওঁৰ অগপ গমনৰ খবৰবোৰ চলি আছিলে তাৰ মাজতে এই মুহূৰ্তত যি চৰ্চা তুংগত যে ৰাণা গোস্বামীয়ে তেওঁ যোগ দিব বিজেপিত আৰু APCCৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে উজনি অসমৰ দায়িত্বৰ পৰা পদত্যাগ কৰি পত্ৰ ইতিমধ্যে প্ৰেৰণ কৰিছে APCCৰ ৰাজ্যিক সভাপতি ভূপেন বৰালৈ অৰ্থাৎ তেওঁ সকলো দায়িত্বখিনি এৰিছে ভূপেন বৰালৈ পত্ৰ দিছে পত্ৰৰ প্ৰতিলিপি প্ৰেৰণ কৰিছে AICCৰ জেনেৰেল ছেক্ৰেটাৰী সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙলৈ কংগ্ৰেছৰ ধেমাজি উত্তৰ লখিমপুৰ শোণিতপুৰ বিশ্বনাথ চাৰিআলিকে ধৰি উজনি অসমৰ জিলাসমূহৰ সাংগঠনিক নেতৃত্বত দায়িত্বত আছিলে ৰাণা গোস্বামী বহুকেইটা ৰাজনৈতিক কাৰণত এই পদত্যাগৰ সিদ্ধান্ত লৈছে বুলি জানিবলৈ দিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে আৰু আনহাতে দল ত্যাগৰ বাতৰি নচ্ছাত কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে মই দলৰ কোনো দায়িত্বৰ পৰা পদত্যাগ কৰা নাই বুলি তেওঁ দাবী কৰিছে কিবা থাকিলে সংবাদ মাধ্যমকে জনাম বুলিও লগতে ক'লে মোক কিয় লৈ টনা আজোৰা লাগিছে সেইধৰণে তেওঁ এটা মন্তব্য কৰিছে বাতৰি পোৱাৰ পাছত মই স্ফূৰ্তিহে কৰিছোঁ বুলিও ক'লে ৰাণা গোস্বামীয়ে কি ক'লে তেওঁ সেয়া আমি আপোনালোকক শুনাম মই এতিয়ালৈ কোনো ধেমাজি বুলি নহয় মই উজনি অসমৰ দায়িত্বত আছোঁ ধেমাজি বুলি নহয় এতিয়া মই কোনো দায়িত্ব মই পদত্যাগ কৰা নাই যদি মোৰ কিবা তেনেকুৱা কথা থাকে আপোনালোকে দিনো গম পাব মইতো কিবা থাকিলে মিডিয়াকে জনাম ইতিমধ্যে নিশ্চিত যে 28 আৰু 29 তাৰিখে আপুনি জইন কৰাটো বিজেপিত জইন কৰা নিশ্চিত মই কোনো ধৰণৰ এতিয়ালৈকে মানে তেনেকুৱা কথা বতৰাই হোৱা নাই মই তেনেকৈ কিবা থাকিলে জনামে নহয় গতিকে মোক লৈ টনা আজি এখন সোঁহাতে টানিছে এটা বেলেগ পাৰ্টীয়ে বাওঁ হাতে টানিছে এখন বেলেগ পাৰ্টীয়ে গতিকে মই নিজকে ভাল লাগিছে যে মই আজি যথেষ্ট মোৰ ৰাজনৈতিকভাৱে আপোনাক লৈ পেলাই দুটা দলৰ মাজত টনা মানে মই যেন ৰাজনৈতিকভাৱে যথেষ্ট ৱেট যে মোৰ আছে সেইটো কাৰণে মই সন্তুষ্ট হৈছোঁ আৰু সেইকাৰণে মই কালি ৰাতিয়ে কথাটো গম পাইছোঁ মোক চপ্পল টানিছে গতিকে কালি মই বিশ্বাস কৰোঁ ৰাতি মই ভাত নাখাওঁ কালি মই ফূৰ্তিতে ভাত খাইছোঁ কালি মানে এফালে বিজেপিয়ে টানিছে এফালে বিজেপিয়ে টানিছে
মোক দুইফালে টানি আছে কিয় নাজানো মই ইমান ৱেট থকা ব্যক্তি হ'লোঁ সেইকাৰণে মই কালি সেই গতিকে মই কালি ভাত বেছি খাইছোঁ এতিয়াও সেয়া এতিয়া কৈছে আহক আপোনাৰ নাম ইমান ওলাই আছে মাংস ভাত খাওক ইয়াত পাল্লাখন কোনফালে মাৰিব মই কৈ আছোঁ যে মোক যিফালে টানক কাৰণ সোঁহাত বাঁহত মোক সমান ৱেট আছে কোনফালে টানি পেলাই ঘপকৈ নিব এইটো কোনো কাৰণতে নোৱাৰে মই নো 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 কোনো কাৰণে থাকিলে আপুনি গম পাব ন নাই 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 এইটো মই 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 এতিয়া একো কথা নকওঁ যিহেতু মই দলত আছোঁ দলত আছোঁ ৱৰ্কিং প্ৰেজেণ্ট হৈ আছোঁ কাম কৰি আছোঁ গতিকে কিবা থাকিলে আপোনালোকে নিশ্চয় গম পাব মই এতিয়া কোনো কোনো না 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 কোনো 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 মোৰ কোনো ক্ষোভ নাই মই একদম দল মিলা পিতা কাম কৰি মই সময়ত থাকিলে গম সময়ত থাকিলে চব গম পাই যাব গম পাই যাব হা মানে আমি সময়ত গম পাম ৰ'ব লাগিব মই কৈ আছোঁ নহয় যে কিবা থাকিলে প্ৰথম সংবাদ মাধ্যমে গম পাব যদি একো নাই গতিকে নথকা অৱস্থাত মই কেনেকৈ কওঁ বাৰু গতিকে এতিয়া মই দলৰ লগত মিলিজুলি সকলো পাৰ্টিৰ কাম কৰি আছোঁ দলৰ নেতৃত্বই দলৰ নেতৃত্বই মোক যিখিনি দিছে আৰু এই দলৰ নেতৃত্বই মিলি কাম কৰি আছোঁ গতিকে এনেকুৱা এনেকুৱা এটা কথাই অহা নাই সংবাদ মাধ্যমত ইতিমধ্যে আজি বিভিন্ন বাতৰি ওলাই আছে আগতেও ওলাইছে আগতেওতো ওলাইছে আগতে কিছুদিন আগতেও ওলাইছে গতিকে মোক লৈ এটা কথা ওলাই থাকে গতিকে বেলেগক লৈ আপোনাক লৈ ওলাই আছে মানে চৰ্চাটো হৈ আছে এইকাৰণে ওলাই আছে যিহেতুকে মই কৈছোঁ নহয় মই মই অসমৰ ৰাজনীতিত মানে যেন কিবা ৱেট থকা মানুহ যেন বুলি ভাবিছোঁ ভাল পাইছে কাৰণে ৰাণা গোস্বামীৰ আছিল সেয়া প্ৰতিক্ৰিয়া তেওঁ ফূৰ্তিতে নিশা ভাতো খাইছে বুলি তেওঁ মন্তব্য কৰিলে ৰাণা গোস্বামীৰ দলত্যাগৰ এই গোটেইখিনি কথা তেওঁ অৱশ্যে নস্তাত কৰিছে কিন্তু ৰাণা গোস্বামীৰ দলত্যাগ সন্দৰ্ভত প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ এটা গুৰুত্বপূৰ্ণ মন্তব্য ৰাণা গোস্বামীয়ে কংগ্ৰেছ দলক 30 বছৰ দিছে কংগ্ৰেছেও ৰাণা গোস্বামীক যথেষ্ট সন্মান দিছে সেয়ে মোৰ বিশ্বাস ৰাণা গোস্বামীয়ে দলত্যাগ নকৰে এয়া বিজেপিৰ চক্ৰান্ত দাবী ভূপেন বৰাৰ ৰাণা গোস্বামী ডাঙৰীয়াই দল ত্যাগ কৰিব বুলি মোৰ বিশ্বাস নহয় তেখেতৰ লগত মই সুদীৰ্ঘ 30 বছৰ প্ৰায় 93 চনৰ পৰা একেলগে ৰাজনীতি কৰিছোঁ এই কথাবিলাক বিভিন্ন সংবাদ মাধ্যমত যিটো অপপ্ৰচাৰ চলি আছে কালিও মই তেখেতৰ সৈতে কথা পাতিছোঁ আৰু মই কথা পাতি যদি বুজিছোঁ তেখেতে কংগ্ৰেছ দলত প্ৰায় 3টা দশক দিছে এতিয়া আমি এটা বয়সত আহি উপনীত হৈছোঁ আৰু কংগ্ৰেছ দলেও তেখেতক যথেষ্ট সন্মান দিছে ৰাষ্ট্ৰীয় সম্পাদক আছিলে এইবিলাক অপপ্ৰচাৰ বিভিন্ন ধৰণে টিভি চেনেলক বিজি ৰাখিবৰ কাৰণে বিজেপিয়ে ষড়যন্ত্ৰমূলকভাৱে যাতে মৌলিক কথাবিলাক যাতে তল পৰি থাকে আচল ৰাজ্যখনৰ সমস্যাবিলাক যাতে আলোচনা নহয় যিখিনি কথা মই ইতিমধ্যে বক্তব্যত কৈছোঁ সেইকাৰণে তেওঁলোকে এটা ষড়যন্ত্ৰ যে চব সংবাদ মাধ্যম কংগ্ৰেছক লৈ বিজি থাকক ছয় জনগোষ্ঠীৰ কথা চাহ শ্ৰমিকৰ কথা বানপানীৰ কথা দুৰ্নীতিৰ কথা চিণ্ডিকেটৰ কথা এই টুইন টাৱাৰৰ কথা ব্ৰহ্মপুত্ৰ খনাৰ কথা এক্সপ্ৰেছ হাইৱে কথা এইবিলাক যাতে 5নং 6নং দফা কথা যাতে তল পৰি থাকে কাৰণ এইবিলাক কথা যদি ওলাবলৈ হয় টিভিত যদি ভিজন ডকুমেণ্ট হিচাপত টক শ্ব' হৈ যায় বিজেপিৰ অৱস্থাটো কি হ'ব কওক গুৱাহাটী কৃত্ৰিম বানপানী আৰু গুৱাহাটী খোৱাপানীৰ ওপৰত যদি টক শ্ব' হৈ যায় বিজেপিৰ অৱস্থা কি হ'ব কওক ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথা যদি টিভিত টক শ্ব' হ'বলৈ হয় বিজেপিৰ অৱস্থা কি হ'ব কওক নিবনুৱা সমস্যাৰ ক্ষেত্ৰত যদি অসমৰ 20জন নিবনুৱাক টিভিত টক শ্ব' হয় বিজেপিৰ অৱস্থা কি হ'ব কওক অংগনাবাদী সমস্যা আশাকৰ্মীৰ সমস্যা গাঁওবুঢ়াৰ সমস্যা টেট শিক্ষকৰ সমস্যা টিউটৰৰ সমস্যা এইবিলাক যদি টক শ্ব' হ'বলৈ হয় বিজেপিৰ অৱস্থা কি হ'ব কওক গতিকে এইটো এটা ষড়যন্ত্ৰ যাতে কংগ্ৰেছক লৈ চব বিজি থাকে প্ৰতিক্ৰিয়া ভূপেন বৰাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে মন্তব্য কৰিছে ইফালে ৰাণা গোস্বামী বিজেপিলৈ আহিব নে নাই সেয়া মোৰ কোনো তথ্য নাই কিন্তু কাইলৈ পৰহি বিজেপিৰ কাৰ্যালয়ত যোগদান কাৰ্যসূচী আছে আন এটা তাৎপৰ্যপূৰ্ণ মন্তব্য আৰু এই মন্তব্য সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ তেওঁলোকৰ নিজস্ব ভেটি নাই তেওঁলোকৰ ভেটি হ'ল লিলি হোটেলত যি মাজে মাজে তেওঁলোকে মিটিং পাতে সেয়ে ভেটি তেওঁলোকৰ ৰাণা গোস্বামী ইতিমধ্যে কংগ্ৰেছ এদিবলৈ সাজু আছে এতিয়ালৈকে মোৰ হাতত ক্ষমা কৰিব কোনো খবৰ নাই আচলতে নিৰ্দিষ্ট এজন ব্যক্তি বুলি নহয় আপোনালোকে দেখিছে ৰাজ্যিক পৰ্যায়ত যিদৰে বহু লোকে বিভিন্ন দল সংগঠনৰ পৰা কংগ্ৰেছৰ পৰা কমিউনিষ্ট দলৰ পৰা জাতীয় পৰিষদৰ পৰা যিদৰে আহিছে বা সমাজৰ বিভিন্ন শিক্ষা সংস্কৃতি কৃষিজীৱী শ্ৰমজীৱী সকলো মানুহ যিদৰে আহিছে ঠিক সেইদৰে বুথ পৰ্যায়ত বা গাঁও পৰ্যায়তো শ মানুহে যোগদান কৰিছে পৰহি মই যোৰহাটত চাওঁ দেখিছোঁ 2টা গাঁও পঞ্চায়তৰ 100ধিক আমাৰ খিলঞ্জীয়া জনগোষ্ঠীয় লোক ওলাই আহিছে বিজেপিত যোগদান কৰিবলৈ কংগ্ৰেছৰ মানুহ আছিল তেওঁলোক বা বেলেগ বেলেগ দলত আছিল কেৱল ৰাজ্যিক পৰ্যায়ত নহয় আমিতো কোনোবা এগৰাকী আপুনি নিৰ্দিষ্ট ব্যক্তিৰ নাম কৈছে এজন বিধায়ক বা এজন সাংসদৰ কথা তেওঁৰ প্ৰতিতো আমাৰ সন্মান আছে কিন্তু আমি আটাইতকৈ অভিভূত হৈ পৰিছোঁ
জিলা পৰ্যায়ত ব্লক মণ্ডল বা পঞ্চায়ত পৰ্যায়ত আৰু গাঁও পৰ্যায়ত আজি তাৰিখত প্ৰতিদিনে দহজন পোন্ধৰজনকৈ লোকে একো এখন গাঁৱত বিজেপিৰ প্ৰতি যোগদান কৰিছে। এইটোহে আমাৰ বাবে আটাইতকৈ ডাঙৰ প্ৰাপ্তি। আহি আছে কাইলৈ পৰহিলৈ কিজানি আকৌ হেৰি মুখ্য কাৰ্যালয়ত আমাৰ যোগদান কাৰ্যসূচী আছে। মই পুনৰবাৰ কৈছোঁ যে লিডাৰ বেলেগ দলৰ বিধায়ক সাংসদ নেতা সভাপতি শিল্পী কলা কুশলী এইবিলাক তেখেতসকলতো আহিছেই, সেইটোতো গুৰুত্বপূৰ্ণ কথা। অসমত যি 28,000 গাঁও আছে তাৰে নিৰ্দিষ্ট দুই এখন মিয়া গাঁও বাদ দি বাকী প্ৰত্যেক আমাৰ জাতি জনগোষ্ঠীৰ হিন্দু মুছলিম খ্ৰীষ্টান জৈন প্ৰতিটো ধৰ্মাৱলী লোকৰ প্ৰতিগৰাকী বিশিষ্ট নাগৰিকে গাঁৱে গাঁৱে যোগদান কৰিছে। এইটো আটাইতকৈ ডাঙৰ প্ৰাপ্তি ভাৰতীয় জনতা পাৰ্টীৰ। তেওঁলোকে নৰেন্দ্ৰ মোদীদেৱ আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ কুশল নেতৃত্বত যিদৰে দেশ আৰু ৰাজ্য আগুৱাই গৈছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শৰ প্ৰতি তেওঁলোকে শ্ৰদ্ধা জনাই সকলোতে যোগদান কৰিছে। অসমীয়া বিজেপিত যোগদান কৰিবলৈ চৰ্চা এই খবৰ তেওঁলোকে মোৰ হাতত পোৱা নাই। মুঠৰ ওপৰত সেয়া প্ৰতিক্ৰিয়া পবিত্ৰ মাৰ্ঘেৰিটাই দিলে যে অহা কেইটামান দিনৰ ভিতৰতে কাইলৈ পৰহিলৈ আছে তেওঁলোকৰ যোগদান কাৰ্যসূচী, মূল কাৰ্যসূচী, মূল যি কাৰ্যালয় তেওঁলোকৰ তাতো যোগদান কাৰ্যসূচী আছে। এতিয়া এই ধৰণৰ যোগদান কাৰ্যসূচীৰ মাজতে যিহেতু ৰাণা গোস্বামীৰ কংগ্ৰেছ দল এৰা কথাখিনি তুংগত আছে, এনেকুৱা যোগদান কাৰ্যসূচীৰে ক'ৰবাত ৰাণা গোস্বামীয়ে যোগ দিব নেকি? শেহতীয়াকৈ কমলাক্ষ দে পুৰকাষ্ঠ কংগ্ৰেছৰ এজন কাৰ্যকৰী সভাপতিয়ে তেওঁ দলত থাকি দলৰ হৈ কথাবোৰ কৈ তাৰ মাজতে তেওঁ দল ত্যাগ কৰিলে আৰু সেই দল ত্যাগৰ সেই ধৰণৰ প্ৰতিক্ৰিয়া আচলতে অব্যাহত আছে। কিন্তু এইবাৰ আন এজন কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী, তেওঁৰ ইতিমধ্যে পত্ৰ এখন খুব চৰ্চাত আছে। আমি এই মুহূৰ্তত জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছোঁ পৰা। বলেন, এই গোটেই ছবিখন কংগ্ৰেছে নিজৰ মানুহ ৰাখিবলৈ পৰা নাই, ক'ৰবাত নহয় ক'ৰবাত কংগ্ৰেছৰ পৰা মানুহ ওলাই গৈ আছে আৰু এতিয়া খবৰৰ একেবাৰে চৰ্চাত আছে, তুংগত আছে চৰ্চাৰ ৰাণা গোস্বামী। ইফালে প্ৰতিলিপি এখনো আছে পত্ৰৰ, কি কয় ৰাণা গোস্বামীয়ে, তেওঁ সম্পূৰ্ণৰূপে নচ্ছাদ কৰিছে, কিন্তু বাকী ভিতৰুৱা সূত্ৰই কি কয় বলেন? চাওক গীতাশ্ৰী, ইতিমধ্যে যদি চোৱা হয় 14 ফেব্ৰুৱাৰী সেইদিনাখন কমলক্ষদে পুৰকাষ্ঠই আনুষ্ঠানিকভাৱে কাৰ্যকৰী সভাপতিৰ পদৰ পৰা পদত্যাগ কৰিছিলে আৰু সেইধৰণে আজি 10 দিনৰ পিছত পুনৰবাৰ আনগৰাকী কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে আনুষ্ঠানিকভাৱে সেই পত্ৰ প্ৰেৰণ কৰিছে আৰু সেই পত্ৰ প্ৰেৰণ কৰাই ৰাণা গোস্বামীৰ ক্ষেত্ৰত সহজ হৈ উঠিছে যে তেখেতে বিজেপিত যোগদান কৰিব। ইতিমধ্যে আমি সেই কথাখিনি উল্লেখ কৰিছোঁ আৰু তেখেতৰ যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে যে বিজেপিৰ পৰা গ্ৰীণ ছিগনেলৰ অপেক্ষাত আছিলে, কিন্তু ৰাতিপুৱা ভাগত অহা দিল্লীৰ পৰা এটা বিশেষ ফোন আৰু সেই ফোনটোৱে তেখেতক নিশ্চিত কৰি তুলিছে আৰু সেইধৰণে যদি চোৱা হয় তেতিয়া তেখেতে অধিক আত্মবিশ্বাসী হৈ কেইটামান মুহূৰ্তৰ পূৰ্বে আনুষ্ঠানিকভাৱে সেই পত্ৰ প্ৰেৰণ কৰিছে। কিন্তু প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে এই মুহূৰ্তত তেখেতক স্পষ্টভাৱে ক'ব বিচৰা নাই বিষয়খিনি আওপকীয়াকৈ ৰাখিব বিচাৰিছে। কিন্তু মূল কথা কিন্তু এই মুহূৰ্তত স্পষ্ট আৰু স্পষ্ট পবিত্ৰ মাৰ্ঘেৰিটাই কোৱাৰ ধৰণে যে কেইবাগৰাকীও কংগ্ৰেছী বিধায়কৰ এই মুহূৰ্তত যোগাযোগত আছে, হয়তো সেয়া লোকসভা নিৰ্বাচনৰ ঠিক আগত বা পিছত হয়তো তেখেতসকলে সেইসমূহ সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব। অৰ্থাৎ এই মুহূৰ্তত ক'ব পাৰি এই ধৰণে যে আচলতে কংগ্ৰেছৰ যি খহনীয়া, কংগ্ৰেছৰ যি এই মুহূৰ্তত চৰম বিপৰ্যয় আৰু সেই বিপৰ্যয়ৰ মাজত হতাশা হৈ পৰিছে কংগ্ৰেছৰ নেতৃবৰ্গ আৰু কংগ্ৰেছক যিসকলে লিড লৈ আছিলে। আপুনি যদি কমলক্ষদেৱ পুৰকাষ্ঠৰ ক্ষেত্ৰত চৌকছ নথি জাৰি কৰা গৰাকীৰ ভিতৰত যদি চোৱা হয় সেই জাননীখনত চহী কৰা আছিলে ৰাণা গোস্বামীয়েও, তেখেতেই আনকি এদিন পূৰ্বে বা 10 দিন পূৰ্বে তেখেতেই চৌকছ জাননী জাৰি কৰিছিলে। কিন্তু সেইগৰাকী ৰাণা গোস্বামীয়ে আজি নিজেই কাৰ্যকৰী সভাপতিৰ পৰা তেখেতে অব্যাহতি লোৱাৰ কথা তেখেতে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে। গতিকে কংগ্ৰেছ দলৰ ভিতৰচৰাত আচলতে আন্তঃকণ্ডল অসন্তুষ্টি এইসমূহৰ ক্ৰিয়া আচলতে ব্যাপক ৰূপত বৃদ্ধি পাইছে। সমান্তৰালভাৱে দলটোৰ নেতৃবৰ্গ কৰ্মীসকল হতাশাগ্ৰস্ত হৈ পৰিছে আৰু ভৱিষ্যত দিনত কংগ্ৰেছৰ লৈ আচলতে কি পৰ্যায়ত কংগ্ৰেছ কি ধৰণে আগবাঢ়িব তাক লৈ আচলতে কোনো ধৰণৰ তেখেতসকলৰ ৰুটমেপ নাই। খবৰ কেতিয়াবা এজন কাৰ্যকৰী সভাপতিৰ খবৰ এতিয়া তুংগত আৰু কেতিয়াবা ওলাইছে কোনোবা সাংসদ ওলাই যাব বুলি। মুঠৰ ওপৰত এই যি ধাৰা কংগ্ৰেছৰ নিৰ্বাচন ঠিক সন্মুখত, এই ধৰণৰ এটা ঘৰুৱা তেওঁলোকৰ সমস্যাতে তেওঁলোক জুৰুলা হৈ পৰিছে কংগ্ৰেছ, স্পষ্ট সেইখিনি হৈ পৰিছে ইতিমধ্যে। হয়, আচলতে এই সময়খিনিত কংগ্ৰেছৰ কাৰণে হওক বা প্ৰতিটো ৰাজনৈতিক দলৰ কাৰণে গুৰুত্বপূৰ্ণ সময়, 24ৰ লোকসভা নিৰ্বাচনলৈ বেছিদিন নাই। গতিকে তেনে অৱস্থাত প্ৰতিটো ৰাজনৈতিক দলে নিজৰ শক্তি বৃদ্ধি কৰাৰ উদ্দেশ্যে প্ৰতিটো স্থানত সভা সমিতি বা তেনেকুৱা ধৰণৰ দলীয় কাম কাজসমূহত ব্যস্ত থাকিব লাগিছিলে। কিন্তু কংগ্ৰেছৰ ভিতৰচৰাত চলা এই আন্তঃকণ্ডলসমূহে বিশেষভাৱে দলটোক ব্যস্ত ৰাখিছে। অহা কাইলৈ কোনজন
নেতা দল সলনি করব সেই বিষয়ত তেখেতকলে ব্যস্ত রাখবলগা হয়েছে। তেখেতকলে যে সময় নির্বাচনী কমিটি সমূহ শক্তিশালী করব লাগিছিল তার বিপরীতে তেখেতকলে গঠন করবলগা হয়েছে। কিউআরটি টিম তেখেতকলে গঠন করবলগা হয়েছিল আর যাকালেও এখন কিউআরটি টিমের বৈঠক অনুষ্ঠিত হল। কিন্তু সেই বৈঠক অনুষ্ঠিত হওয়ার ঠিক এটা দিন পিছতে আটজনীয়া প্রতিনিধিরে যখন বৈঠক অনুষ্ঠিত হল সেই প্রতিনিধির বৈঠকের ঠিক এটা দিন পিছতে কার্যকরী সভাপতিগী নিজেই দলের পর অব্যাহতি ললে। গতি এতিয়া কংগ্রেস কোনে কাক বিশ্বাস করব? আজি দলত থকা নেতাজন যে কাইলে সেই দলটো সলনি নকৰিব আজি যিজনে সিদ্ধান্ত গ্ৰহণ কৰিছে গোটেই ছবিখনে এটা বিভ্রান্তিকৰ হৈ পৰিছে আৰু কোতাৰ কোনো নিশ্চয়তা নোহোৱা হৈছে যে আজি দলত তেওঁ দপদপাই থকাজন যে সেই দলটোত কাইলৈ দিনটোলৈকে থাকিব যিকোনো মুহূৰ্তত হয়তো ওলাই যাব পাৰে। অন্ততঃ শেহতীয়া কিছু গতিবিধিৰ পৰা এইখন ছবিয়ে কংগ্ৰেছৰ ক্ষেত্ৰত যেন প্ৰমাণিত হৈছে। বলেন আমি বিদায় লৈছোঁ এই মুহূৰ্তত আপোনাৰ পৰা ধন্যবাদ, আমাক এইখিনি আপডেট আপুনি জনালে। কিন্তু এইবাৰ ৰাণা গোস্বামী এবাৰ ওলাই যাব নেকি? খবৰ তুংগত নগাঁত কংগ্রেসের প্রার্থিত কেন্দ্রিক সংঘাতর কথা এক প্রকার স্বীকারই করলে সাংসদ গৌরব গগৈ। নিজকে অভিমন্যু আখ্যা দিলে আর গৌরবে কলে যে রাইজে চক্রবিহুর পর মোক উদ্ধার করব। তিনটা দিন পূর্বে নগাঁর রাজীব ভবনত রকিবুল হুসেইন আর গৌরব গগৈক করা হয়েছিল এক পোস্টারিং। এই পোস্টারিঙে ব্যাপক চর্চা লাভ করেছিল। রকিবুল হুসেইনের চক্রবিহুর ছবি আড়িছিল তাত রাজীব ভবনত আর এইখান ছবি আমি দেখাইছো আপনার ছবিত আবদ্ধ হয়ে থাকার রূপত দেখা গৈছিল গৌরব গগৈ। আর এই সন্দর্ভত প্রশ্ন সোধাত গৌরব গগৈয়ে কলে যে রাইজে উদ্ধার করব। মইতো অভিমন্যু ভাবিছো, মই নিজে অনুভব করছো, কিন্তু মহাভারত অভিমন্যু আর অভিমন্যুর মাজত এটাই পার্থক্য হব যে এইবার মই চক্রবিহুটো ভাঙি ওলাই যাম। আর সেই ছবিত যিখিনি মানুহৰ মুখখন দেখাইছে গৌরব হিসাবে, মোৰ মনত মই সেই ছবিত এই মানুষগুলোর মুখখন নহয় কোবা বেলেগজনেরহে চেহারাবোৰ মই দেখা পাইছো। কিন্তু আকৌ কৈছো যে আমার এইবার অসমে রাইজে আমাক এই চক্রবিউ ভাঙি দিয়ার ক্ষেত্রে অসমে রাইজ আমাক যথেষ্ট সহায় কৰিছে। 2026ৰ পিছত অসম কংগ্ৰেছত থাকি যাব মাত্ৰ 5 জন হে বিধায়ক। আৰু এই ভৱিষ্যতবাণী কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰকিবুল হুসেইন, নুৰুল হুদা, ৰেকিবুদ্দিন আহমেদ, জাকিৰ হুছেইন ছিকদাৰ আৰু এ কে ৰশিদ আলমৰ বাহিৰে সকলো বিধায়কে কংগ্ৰেছ এৰিব বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীয়ে। ভূপেন বৰাৰ কোনো গ্যাৰেণ্টি নাই বুলিও কটাক্ষ মুখ্যমন্ত্ৰীৰ। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক লৈ কৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্য। নগাঁৱত কংগ্ৰেছৰ কোন প্ৰাৰ্থী হ'ব তাক লৈ আমি ইমান চিন্তা করা নাই। আমার হাতত 11খন সিট আছে, আমি 11খন আসন আমি পাম। গতি লোকসভা নির্বাচনের কয়ো আমি ডেভেলপমেন্ট কাম, বসুন্ধরার ভূমিপট্টা, যাক রাইজর কারণে প্রয়োজনীয় সেই কামবিলাকতে আমি বেশিক জোর দিছো। কিন্তু নগাঁর বর্তমানের সাংসদ কোন ধরব দিগদার? নগাঁও নামটো আছে, সমষ্টিটোতো বদলি গল। যেনেকে নগাঁও সদর, নগাঁও সমষ্টিত আগতে হোজাই লামডিং আর যমুনামুখ আছিল, এতিয়া সেই বরহমপুর আছিল, সেই গোটেইকেইটা সমষ্টি এতিয়া কাজিরঙাত গল। ঠিক তেনেকে কাজিরঙার চামুগুড়ি, ঢিং, রূপহী সেইখিনি নগাঁওলৈকে আহিলে। গতিকে পুরোনা নগাঁও আর পুরোনা কলিয়াবর সমষ্টির এতিয়া কোনো চিন আর মুকাম নাই, এটা নতুন পরিবেশ। নতুন পরিবেশত আমি নতুনক চিন্তা করি, কংগ্রেসরও নতুনক চিন্তা করার অধিকার আছে, পুরনিকেও আকোয়ালি লওয়ার অধিকার আছে। গতি রাজনীতি থাকিব, আমার রাজনীতি আমার লগত থাকি, মূর হাতত কোনো খবর নাই। কিন্তু 26লৈকে তো মই ভাবো যে কংগ্রেসের কার্যালয়ত রকিবুল হুসেন, রেকিবুদ্দিন আহমেদ, জাকির হুসেন সিকদার, নুরুল হুদা এনেকা কেজনমানক বাদ দি আর কংগ্রেসত কোনো না থাকে, এইটো একেবারে ধরি লোক। আর লোকসভা নির্বাচনের আসনক লো অগপ বিজেপির আরম্ভ হয়েছে টনাজোড়া। মিত্রদল অগপ বিশ্বর আসন এড়ি দিবলৈ সন্মত হওয়া নাই বিজেপি। উজনি আর উত্তর এখনো আসন অগপক এড়ি নিদিয়ে বিজেপি। অর্থাৎ উজনি আর উত্তর আসন নিজের হাততে রাখব, অগপক এড়ি দিয়ার
সন্মত হোৱা নাই বিজেপি। নামনিৰ বৰপেটা আৰু ধুবুৰী সমষ্টি অগপক এৰি দিয়াৰ প্ৰস্তাৱ বিজেপিয়ে দিছে। ধুবুৰী সমষ্টিৰ সলনি অগপক কৰিমগঞ্জ সমষ্টি বিচাৰিছে যদিও সন্মতি হোৱা নাই বিগ ব্ৰাদাৰ বিজেপি। ইতিমধ্যে কাজিৰঙা আৰু শোণিতপুৰ সমষ্টি বিচাৰি বিমুখ হৈছিল অগপ। বৰপেটা আৰু ধুবুৰী অগপক এৰি দিয়াৰ এটা প্ৰস্তাৱ বিজেপিৰ ফালৰ পৰা বিগ ব্ৰাদাৰ বিজেপিৰ ফালৰ পৰা দিয়া হৈছে, কিন্তু ধুবুৰীৰ সলনি কৰিমগঞ্জ সমষ্টিটো বিচাৰিছে। কৰিমগঞ্জত নিজৰ প্ৰাৰ্থী থিয় কৰাবলৈ বিচাৰিছে মিত্ৰ দল বিজেপিৰ অসম গণ পৰিষদে। এতিয়া কিমানখন আসন, দুখন আসন, কোন দুখন আসন অগপক এৰি দিয়ে, এই গোটেই বিষয়টো মীমাংসা কিধৰণে কৰে সেয়া লক্ষণীয় হ'ব। বৰপেটা আৰু ধুবুৰী অগপক এৰি দিবলৈ বিচাৰিছিলে কিন্তু অগপ বিচৰা নাই ধুবুৰী, অগপক লাগে কৰিমগঞ্জ। বিৰোধী নাথাকিব এতিয়া, বিৰোধী ক'ত থাকিব? 2026 চনত বিৰোধী থাকিব জানো? থাকিব, দহজন মানক লৈ থাকিব পাৰে। ওৱান চাইডেড, ওৱান চাইডেড হ'ব এইবাৰ। 400তকৈও অধিক ছিট মানে এইবাৰ বিজেপিৰ মিত্ৰজোঁটে দখল কৰিব। অসমততো আমি 12টা আমাৰ খাটাং। এজিপি এতিয়া আলোচনা হোৱা নাই, আলোচনা হোৱাৰ পিছত আমাৰ ছিট আসন ভাগ বতৰা হোৱাৰ পিছত আমি ক'ব পাৰিম। যেতিয়া 12খন ছিট আমি এইবাৰ জয় দখল কৰিব পাৰিম, গতিকে 12টা ছিটৰ ভিতৰত থাকিলেতো আমাৰ যিকেইটা দিয়ে সেইকেইটা গোটেইকেইটাই জিকিব। কেইখন থাকিব আপোনালোকৰ? এতিয়া আলোচনা হোৱা নাই, আপোনালোকৰ আলোচনা নকৰাকৈ 5খন ইতিমধ্যে বিজেপি লৈ লৈছে। সেইটোতো তেওঁলোকৰ যিকেইটা 5টা তেওঁলোকৰ কাৰণে ভাল, যিটো আমিও জানো, গতিকে সেইকেইটাৰ লগত আমাৰ মানে ক'বলগীয়া একো নাই। গতিকে আমি মিত্ৰজোঁটত আছোঁ, আমি যিকোনো প্ৰকাৰে আমি 12টা ছিট, আমিতো 14টালৈ এতিয়া চেষ্টা কৰি আছোঁ, 14টাই পাৰি নেকি? এটা বিচাৰিছিলে না, আমি 4খন সদায় কৈ আছোঁ যে আমাক 4খন আসন লাগে 24ত। এতিয়া আমাৰ যিহেতু মিত্ৰজোঁটত আছোঁ, গতিকে ক'ত আৰু গুৱাহাটীতো আৰু আমাৰ এ জি পিক দিব? সেইটোতো এ জি পিক নিদিয়ে, এ জি পিক দিলে মই প্ৰতিদ্বন্দ্বিতা কৰিলোহেঁতেন। আন কিছু খবৰলৈ আগবাঢ়িম। গোৱালপাৰা চহৰৰ নামা বস্তিত এক ভয়ংকৰ অগ্নিকাণ্ড, নিমিষতে পুৰি ছাই হৈ গ'ল 7টাকৈ ঘৰ। অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি জুইত জাহ গৈছে। অগ্নিনিৰ্বাপক বাহিনী পলমকৈ ঘটনাস্থলীত উপস্থিত হোৱাৰ অভিযোগ তুলিছে ৰাইজে। অল্প উঠে দে রে, টকাৰ সা সম্পত্তি বিনষ্ট হৈছে ঘটনাস্থলীত। কিন্তু অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী বহু পলমকৈ উপস্থিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে। তেওঁলোকে যথেষ্ট তৎপৰতাৰে নিজৰ বয় বস্তু বচাবলৈ যত্ন কৰিলে যদিও 7টাকৈ ঘৰ সম্পূৰ্ণৰূপে এইধৰণে জ্বলি পৰি চাৰ খা হৈ গৈছে। কেনেকে লাগিছে? কেনেকে লাগিলে এইটোতো গম নাপাওঁ। কিমান মান ঘৰ পুৰা গৈছে? সেইটা ঘৰত 5টা ঘৰ আছিল, এদি এটা ঘৰ, 6টা ঘৰ, হয় 6টা ঘৰ পুৰা গৈছে। মোৰতো মোৰ ঘৰৰ বস্তুটো সব ভাঙি চুৰি নষ্ট হৈ গ'ল, একো ওলাব পৰা নাই। মানে ভাঙি চিঙি ওলাইছে কিছু বস্তু, হয় আৰু কিছু বস্তু ওলাব গোহালি ঘৰত কিবা মানে জুই দিছে, জুই দি সিহঁতে ক'ৰবাত গৈছিল নেকি? মানে গোহালি ঘৰৰ জুইৰ পৰা তাৰ মানে লাহে লাহে পাঠোলাৰ বেৰা আছিল, তাতে জুই ধৰি গৈছে, তাৰপৰা মানে গোটেই ঘৰত হৈ গৈছে, তাৰপৰা 4-5 ঘৰ আছিল গোটেই শেষ হৈ গৈছে। বৰপেটাৰ শিলাগাঁৱত নৱজাতকৰ মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য। গোমা ফুলবাৰী আদৰ্শ বিদ্যালয়ৰ সমীপৰে দলঙৰ তলত উদ্ধাৰ কৰা হৈছে নৱজাতক, আৰু ঘটনা কোনো নিষ্ঠুৰ লোকৰ তাত জড়িত থকাৰ সন্দেহ কৰা হৈছে। স্থানীয় লোকে মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিলে আৰক্ষী। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে এতিয়া তদন্ত। কোনো পাষাণ হৃদয়ৰ লোকে এইধৰণে হয়তো শিশুটি পেলাই থৈ গৈছিল। বৰপেটাৰ শিলাগাঁৱত নৱজাতকৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল গোমা ফুলবাৰী আদৰ্শ বিদ্যালয়ৰ সমীপতে দলং এখনৰ তলত এই ঘটনা। ঘটনাত কোনো নিষ্ঠুৰ লোক জড়িত থকাৰ সন্দেহ কৰা হৈছে।
দুখ লাগে। মঙ্গলদৈৰ সাংস্কৃতিকবান মানুহে ভোট দিয়া বসন্তত আছে হিমন্ত বিশ্ব শৰ্মাক ভৰিত ধৰিছে। আমি গাখীৰ খুৱাই সাপ পুহি আছিলোঁ, ভাল হ'ল আমাৰ সাপবোৰ ওলাই গৈছে। এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ মন্তব্য এয়া। ইফালে অহা 5 মাৰ্চৰ ভিতৰত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বাবে প্ৰাৰ্থী ঘোষণা কৰিব বুলি ভাষণ প্ৰসংগত স্পষ্ট কৰি দিলে ভূপেন বৰাই। তেওঁলোকে সাজু হৈছে। ভূপেন বৰাৰ মন্তব্য, অহা 5 মাৰ্চৰ ভিতৰত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী তেওঁলোকে থিৰাং কৰিব। এই যে দৰং ওদালগুৰি মানুহে ৰাইজে পতা ৰজাই গৈ ৰাজহাৰ বেকা কৰি যিধৰণে মঙলদৈ মানুহৰ আত্মসন্মান আৰু স্বাভিমান হানি কৰিছে, এই মঙলদৈৰ জনপ্ৰতিনিধিজনে ৰাজহাৰ বেকা কৰি শৰণাপন্ন হোৱা মানে তেওঁ ভোট দিয়া মানুহখিনিও হোৱা নুবুজায় জানো? তেওঁ ভোট দিয়া মানুহখিনি অনুমতি লৈছিল নেকি? তেওঁ ভোট দিয়া মানুহখিনিৰ সৈতে কথা পাতিছিল নেকি? তেওঁ ভোট দিয়া মানুহখিনিক তেওঁলোক অনুমতি আছে নেকি? এই কথাবিলাক ইয়াত ৰাইজৰ মাজত চৰ্চা হৈছে, যিটো ৰাইজে মোক কৈছে। আপুনি দেখিছে মই 3 বছৰ হ'ল সভাপতি হোৱা, 3 বছৰত এই অফিচটোত কোনদিনাখন বাহিৰত মই মিটিং কৰি পাইছিলোঁ? সদায় হলটো ভিতৰতে মিটিং হয়। আজি জুলুঙা মেকুৰী ওলাই পৰিলে, কোনে মিটিংখন সৰু কৰি ৰাখিছিলে? কোন গুচি গ'লত জিলা কংগ্ৰেছৰ মিটিং ডাঙৰ হৈ গ'ল? আগতেতো মই আহিলে ক'ত জিন্দাবাদ হয়, মই চিধা চিধি যাওঁ, ওপৰত মিটিং এখন হয়, ভাষণ দি গুচি যাওঁ। আজি মই জিলা কংগ্ৰেছত আহিছোঁ, আপোনালোকে টিভিয়ে দেখি আছে, ৰুবলৈ জেগা নাই, বহিবলৈ জেগা নাই, চকী দিব পৰা নাই, মানুহ থিয় হৈ আছে। হ'ব না, আমিতো স্পীকাৰক ইতিমধ্যে জনাই দিছোঁ তেওঁক ডিছকোৱালিফাই কৰিবৰ কাৰণে, কাৰণ বহিষ্কাৰ কৰিলে ডিছকোৱালিফাই নহ'ব। ছাছপেণ্ড কৰিছোঁ, ছাছপেণ্ড কৰি MLA ডিছকোৱালিফাই কৰিবৰ কাৰণে আমি স্পীকাৰক ইতিমধ্যে দিছোঁ। স্পীকাৰে কৰিব বুলি মোৰ বিশ্বাস। যদি স্পীকাৰে কিবা কাৰণত লেহেম কৰে, সময়মতে নকৰে, বা তেওঁ যদি কিবা আজুহাত দেখুৱায়, তেতিয়া আমি বিকল্প চিন্তা কৰিম। BPF-এ আমাক এতিয়ালৈকে তেনেকুৱা প্ৰস্তাৱ দিয়া নাই, প্ৰস্তাৱ পালে নিশ্চয় আলোচনা কৰিম। অসমত ঐক্যমঞ্চৰ 15টা দল আছিল আৰু 15টাই থাকিব। ইয়াৰে এটা দল ওলাই যাব আৰু এটা দল নতুনকৈ অন্তৰ্ভুক্ত হ'ব বুলি ক'লে। অৱশ্যে কোন দল যাব আৰু কোন দল নতুনকৈ আহিব সেয়া এতিয়াও স্পষ্ট নকৰিলে। আপৰ লগত 3:4 হিচাপত আসন বিতৰণ হ'ব। তৃণমূল কংগ্ৰেছৰ লগত আসন বুজাবুজিৰ বিষয়ে মল্লিকাৰ্জুন খাৰ্গে আৰু মমতা বেনাৰ্জীয়ে আলোচনা কৰি সিদ্ধান্ত ল'ব। মঙলদৈ ৰাজীৱ ভৱনত কংগ্ৰেছৰ এখন বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত উপস্থিত থাকি লগতে অসম প্ৰদেশৰ সভাপতিগৰাকীয়ে ভূপেন বৰাই মন্তব্য কৰিলে এইধৰণে। আমাৰ 15টা দলৰ ভিতৰত অসমত আমি যি 15টা দল আছিলোঁ, এটা মাইনাছ হৈছে, এটা যোগ হ'বলৈ গৈ আছে। মই নামকেইটা এতিয়া নকওঁ, 15টাই 15টা থাকিব, কি সৌভাগ্য মোৰ নাজানো, 15টা থাকিব, এটা মাইনাছ হৈছে, এটা যোগ হ'বলৈ গৈ আছে, মই সোনকালে আনুষ্ঠানিকভাৱে ক'ম। দ্বিতীয়তে আপৰ লগত আমাৰ 2টা পৰ্যায়ৰ এলায়েন্স হৈছে। আপৰ লগত দিল্লীত যিটো এলায়েন্স হৈছে, আপোনালোকে জানে যে 4-3 আমি ভাগ কৰি লৈছোঁ। কংগ্ৰেছে 3খনত খেলিব, আপে 4খনত খেলিব। কিন্তু পাঞ্জাৱত আকৌ আমি ঠিক কৰিছোঁ যে বিৰোধীৰ ভূমিকা যাতে BJP-য়ে ল'ব নোৱাৰে। আমি কংগ্ৰেছ তাত বিৰোধী, আপ হৈছে শাসক, তাত BJP-ৰ স্থান নাই। আমি যদি আপ আৰু কংগ্ৰেছে এলায়েন্স কৰোঁ, তেতিয়া আমি 2টা শাসক হৈ যাম, BJP বিৰোধী হৈ যাব। সেইকাৰণে BJP-ক আমি শাসকৰো সুযোগ নিদিওঁ পাঞ্জাৱত, বিৰোধীৰো সুযোগ নিদিওঁ। সেইকাৰণে আমি আপ আৰু কংগ্ৰেছে পাঞ্জাৱৰ গোটেইখন আসনত খেলিম, গতিকে আমি দিল্লী মডেল ল'ম নে পাঞ্জাৱ মডেল ল'ম, সেইটো আজিও মই আপৰ লগত কথা পাতি আছোঁ, আমি খুব সোনকালে জনাম। তৃণমূল কংগ্ৰেছৰ ক্ষেত্ৰত গোটেই কথাখিনি নিৰ্ভৰ কৰিব মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আৰু মমতা বেনাৰ্জী ডাঙৰীয়ানীৰ ওপৰত। যদি খাৰ্গে ডাঙৰীয়া আৰু মমতা বেনাৰ্জী ডাঙৰীয়ানীয়ে পশ্চিমবংগ কেন্দ্ৰিক সিদ্ধান্তটো ভালকৈ লৈ পেলাই আমাক কিবা নিৰ্দেশ দিয়ে, আমি অসম কংগ্ৰেছে মানিবলৈ বাধ্য। আৰু কাইলৈ বাজেট অধিৱেশনৰ অন্তিমটো দিন। BJP-য়ে জাৰি কৰিলে 3-লাইন হুইপ। BJP-ৰ সকলো বিধায়কক উপস্থিত থাকিবলৈ নিৰ্দেশনা দিয়া হৈছে। সোমবাৰে সদনত উত্থাপন হ'ব 17খনকৈ বিধেয়ক আৰু তাৰ পৰিপ্ৰেক্ষিততে এই 3-লাইন হুইপ দিয়া হৈছে। অৰ্থাৎ সকলো বিধায়ক BJP-ৰ উপস্থিত থাকিব লাগিব। কাইলৈ বাজেট অধিৱেশনৰ অন্তিমটো দিন আৰু কাইলৈৰ দিনটো কেইবাখনো বিধেয়ক উত্থাপন হ'ব, 17খনকৈ বিধেয়ক। আৰু এই বিধেয়ক যিহেতু উত্থাপন হ'ব, কাইলৈৰ দিনটোত BJP-য়ে জাৰি কৰিছে 3-লাইন হুইপ, অৰ্থাৎ সকলো বিধায়ককে
তেওঁলোকক উপস্থিত থাকিবলৈ কৈছে আৰু থ্ৰী লাইন হুইপ মানে সকলো বিধায়ক এই হুইপ অনুসৰি যেতিয়া হুইপ জাৰি কৰা হয় সকলো বিধায়ক উপস্থিত থাকিব লাগে এটা দলৰ আৰু এই বিজেপিৰ সকলো বিধায়কক উপস্থিত থকাৰ নিৰ্দেশনা দিয়া হৈছে অৰ্থাৎ সোমবাৰে সদনত যিহেতু উত্থাপন হ'ব 17খনকৈ বিধেয়ক আর অরুণাচল রাজনীতিত ঘটিল ডাঙর অঘটন চারিজনক বিধায়কে যোগ দিলে বিজেপি কংগ্রেস আর এনপিপির চারি বিধায়কে করলে বিজেপি যোগদান বিজেপি যোগ দিলে মুৎসো মিঠি নিনং এরিঙে ওয়াংলিং লুয়াংডং আর কুকার বাসারও বিজেপি যোগদান মুঠৰ পৰা বিজেপি যোগদানৰ ধাৰা আছে অব্যাহত সেয়া অসম বুলিয়েই নহয় অৰুণাচলতো দেখা গৈছে একেধৰণৰ এখন ছবি একে প্ৰেক্ষাপট চুবুৰী অৰুণাচল প্ৰদেশৰ ৰাজনীতিটো কংগ্ৰেছৰ এন পি পিৰ পৰা বিধায়ক ওলাই আহিল চাৰিজনকৈ বিধায়কে যোগ দিলে ভাৰতীয় জনতা পাৰ্টীত কংগ্ৰেছৰ আৰু এন পি পিৰ চাৰি বিধায়কে বিজেপিত যোগ দিছে অৰ্থাৎ বিজেপিৰ যি শক্তি চাৰিজনকৈ বিধায়কে আহি আকৌ বিজেপিত যোগ দিছেহি বিজেপিত যোগ দিছে মুৎসো মিঠি আৰু নিনং এৰিঙে আৰু ইফালে ওয়াংলিং লুয়াংডং আৰু কুকাৰ বাসাৰৰেও বিজেপিত যোগদান কৰিছে সাগৰতলীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰকা দৰ্শন প্ৰধানমন্ত্ৰী আগবঢ়ালে পূজা অৰ্চনা সাগৰতলীতে যোগাসন কৰাও দেখা গ'ল প্ৰধানমন্ত্ৰীগৰাকী আৰু ভাগৰত ডুব গৈছিল ভগৱান শ্ৰীকৃষ্ণৰ দ্বাৰকা নগৰখন আৰু ইয়াৰে এটা অংশত আজি পূজা অৰ্চনা কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে সাগৰতলত দ্বাৰকা দৰ্শনৰ পিছতে প্ৰভু শ্ৰীকৃষ্ণই সমগ্ৰ বিশ্বকে আশীৰ্বাদ দিব বুলি প্ৰাৰ্থনা কৰে আজি এক পৌৰাণিক আধ্যাত্মিক আৰু অনন্তকালৰ ভক্তিৰ ঐতিহ্যৰ সৈতে নিজকে সংযুক্ত কৰি ধন্য হোৱা বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে मैंने वो पल बिताए जो जीवन भर मेरे साथ रहने वाले मैंने गहरे समुद्र के भीतर जाकर प्राचीन द्वारिका जी के दर्शन किए आज जब मैं गहरे समुद्र के भीतर द्वारिका जी के दर्शन कर रहा था मैं पुरातन वही भव्यता वही दिव्यता मनोमन अनुभव कर रहा था আজব ঘটনা সংঘটিত হৈছে এখন দেশত চালকবিহীনভাৱে চলি গ'ল এখন মালবাহী ৰেল আৰু ঘণ্টাত প্ৰায় 100 কিলোমিটাৰ বেগত চলিছিল সেই চালকবিহীন ট্ৰেইনখন এই ট্ৰেইনখনৰে দৃশ্য আপোনালোকক দেখুৱাইছো এই মুহূৰ্তত এই গতি দেখি অনুমান কৰিব নিশ্চয় পাৰিছে কিমান গতি আছিল আৰু এই ঘটনা ঘটিছে পঞ্জাৱৰ পাঠানকোটত পিছে এয়া কোনো বিজ্ঞানৰ চমক নহয় আচলতে চালকৰ ভুলৰ বাবে সংঘটিত হৈ গ'ল এটা ঘটনা ক'বলৈ গ'লে ডাঙৰ অঘটনৰ পৰা কোনোমতে ৰক্ষা পৰিছে চালক ৰেলৰ পৰা তেওঁ নামি যোৱাৰ আগতে হেণ্ডব্ৰেক টানিবলৈ পাহৰি গৈছিল আৰু তেতিয়াই ৰেলখন পাঠানকোট ষ্টেচনত ৰৈ আছিল যাৰ ফলত ৰেলখন চালকবিহীনভাৱে চলিবলৈ আৰম্ভ কৰিলে আৰু 1 বা 2 কিলোমিটাৰো নহয় ৰেলখনে প্ৰায় 70 কিলোমিটাৰ দূৰত্ব চালকবিহীনভাৱেই গতি কৰি থাকে সৌভাগ্যক্ৰমে এক বৃহৎ দুৰ্ঘটনা ঘটাৰ পৰা ৰক্ষা পৰিছে বুলি ক'ব পাৰি বিগত সময়ছোৱাত আচলতে
যি দুটা ডাঙৰ ট্ৰেইন ট্ৰাজেডিয়ে জোকাৰি গৈছে সমগ্ৰ দেশক, তাৰ মাজতে এই যি ঘটনা ক'বলৈ গ'লে সৌভাগ্যক্ৰমে ডাঙৰ অঘটনৰ পৰা ৰক্ষা পৰিছে। এই ট্ৰেকত পিছত কাঠৰ ব্লক স্থাপন কৰি ৰেলখন ৰোকোৱাৰ ব্যৱস্থা কৰা হয়। তেনেকুৱা হয়তো আপুনি হলিউডৰ ছবি বলিউডৰ ছবি হয়তো কেতিয়াবা দেখিছে, কিন্তু এইখন ট্ৰেইনত কোনো চালক নাছিল আৰু আপোনা আপুনি ট্ৰেইনখন চলি আছিল প্ৰায় 70 কিলোমিটাৰলৈকে। মালবাহী ৰেলখনত শিল কঢ়িয়াই অনা হৈছিল আৰু প্ৰতি ঘণ্টাত 100 কিলোমিটাৰ গতিবেগত ৰেলখনে 5টাকৈ ষ্টেচন অতিক্ৰম কৰি গৈছিল। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই ভিডিঅ'। ৰিয়াৰ সৈতে বিদায় লম, ইয়াৰ পিছতে লৈ আহিছো দ্ৰুত 100টা খবৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰিয়া